Hello guys, welcome to ND Education. আজি এটা নিউ ভিডিও তোমালোকৰ মাজলৈ লৈ আহিছো। আৰু আজি এই ভিডিওটিত মই ডিসকাস কৰিম তথা তোমালোকক দেখাই দিম যে শুদ্ধ ধৰণে তোমালোকে কিদৰে কলেজ সমূহত এপ্লাই কৰিব পাৰিবা এইচএস ফাৰ্ষ্ট ইয়াৰত এডমিশন লবলৈ। ওকে, দৰ্পণ পৰ্টেলত কি ধৰণে তোমালোকে কলেজ সমূহ সিলেক্ট কৰিবা আৰু শুদ্ধ ধৰণে কি ধৰণে তোমালোকে কৰিবা। ওকে, কাৰণ যদি কিবা মিস্টেক কৰা, কিবা যদি ভুল কৰা তোমালোকৰ সেই এপ্লিকেশন কেনসেল হৈ যাব পাৰে। সো ভিডিওটি ভালকৈ চোৱা আৰু কি কৰিব লাগে, কি কৰিব নালাগে, বা কিবা ডকুমেন্ট লাগিব নেকি আৰু কলেজতো যাব লাগিব নেকি, সকলোখিনি কথা তথা সকলোখিনি ডাউট মই আজিৰ এই ভিডিওটিত তোমালোকৰ ক্লিয়াৰ কৰি দিম। সো আহা আমি ভিডিওটি আৰম্ভ কৰো। আৰু তোমালোকে গম পাইছা যে অলৰেডি কি ধৰণে ৰেজিষ্ট্ৰেচন কৰে দৰ্পণ পৰ্টেলত। যদি এতিয়ালৈ ৰেজিষ্ট্ৰেচন কেনেকৈ কৰে সেই ভিডিওটি চোৱা নাই, ডেসক্ৰিপচনত লিংক আছে, তোমালোকে প্ৰথমে সেই ভিডিওটি চাই লোৱা আৰু সেই ভিডিওটি চাই কিনে তাৰে পিছৰ ষ্টেপখিনিৰ বাবে আজিৰ এই ভিডিওটি মই লৈ আহিছো। ওকে, সো আই থিংক তোমালোকে এই ভিডিওটি চাইছা আৰু নিজৰ যি পিন ৰেজিষ্ট্ৰেচনৰ বাবে যি পিন তথা মোবাইল নাম্বাৰ সেইখিনি ৰেডি কৰি থৈছা। ওকে, সো এতিয়া তোমালোকে কি কৰিবা, ডাইৰেক্ট ক্ৰম ব্ৰাউজাৰত যাবা। ওকে, গৈ কিনে ইয়াত সাৰ্চ কৰিবা দৰ্পণ DARPAN darpan.ahsconline.in, এইটো ডাইৰেক্ট ৱেবছাইটতো গুচি যাব পাৰা। সো গৈ কিনে সেম প্ৰসেস তোমালোকে ষ্টুডেন্ট এডমিশন তলত আহিছে, নহলে সাইডত যেটো ষ্টুডেন্টস বুলি লিখা আছে তাতেও টিপিব পাৰা। কিন্তু এটা কথা, আমি যেতিয়া ফৰ্ম ফিল আপ নকৰো কিয়, যিকোনো ফৰ্ম ফিল আপ নকৰিলেও যদি মোবাইল দি তোমালোকে কৰা, মোবাইলত প্ৰথমে ডেস্কটপ সাইটটো অন কৰি লবা। সো মই প্ৰথমে ডেস্কটপ সাইটটো ইয়াত অন কৰি লৈছো। ওকে, হৈ গল। কম্পিউটাৰত হলে ডাইৰেক্ট কৰিলে হ'ব। সো এতিয়া তোমালোকে তলত দেখা পাইছা ষ্টুডেন্ট এডমিশন, ইয়াত তোমালোকে জাস্ট ক্লিক কৰি দিবা। ওকে, লোডিং হ'ব দিবা। তাৰ পিছত তোমালোকৰ ইয়াত 10 ডিজিট মোবাইল নাম্বাৰ খুজিছে, ডেট অফ বাৰ্থ খুজিছে, পিছত 4 ডিজিট পিন। সো এইখিনি অলৰেডি তোমালোকে বনাই থৈছা ৰেজিষ্ট্ৰেচনৰ জৰিয়তে। যদি বনোৱা নাই সোনকালে বনাই লোৱা, ডেসক্ৰিপচনত লিংক আছে কেনেকৈ কৰিব লাগে। সো সেইখিনি ইয়াত ধুনীয়াকৈ এন্টাৰ কৰি দিবা যি হয়। সো সকলোখিনি এন্টাৰ কৰি তোমালোকে লগইন এজ ষ্টুডেন্টত টিপি দিবা। ওকে, হৈ গল। ইয়াৰ পিছত তোমালোকৰ ধুনীয়াকৈ ইয়াত প্ৰফাইলটো আহি যাব। তাৰপিছত কোনাৰ ফালে তোমাৰ নামো লিখা আহিব, তোমাৰ নাম আৰু তোমাৰ যি ফোন নাম্বাৰ আছে। ওকে, সো এতিয়া কলেজ সিলেকশনৰ বাবে তথা কলেজত এপ্লাই কৰিবলৈ বাবে তোমালোকে ডাইৰেক্ট ইয়াত কলেজৰ নামটো সাৰ্চ কৰিব পাৰা। ওকে, নহলে তোমালোকে সাইডত যি ফিল্টাৰ কলেজেছ, ইয়াত তোমালোকৰ ডিস্ট্ৰিক্ট তথা ষ্ট্ৰীম সিলেক্ট কৰিও কলেজখন সিলেক্ট কৰিব পাৰা। ওকে, সো ফিল্টাৰ কলেজতে মই কৰি দেখাই দিওঁ। ধৰা তুমি কামৰূপ ডিস্ট্ৰিক্টৰ পৰা বিলং হয়, মই এটা এক্সাম্পল লৈছো কামৰূপ ডিস্ট্ৰিক্ট। ওকে, কামৰূপ মেট্ৰ সিলেক্ট কৰিলো আৰু মই সায়েন্স ষ্ট্ৰীমৰ বাবে এপ্লাই কৰিম। ওকে, ইয়াত সায়েন্স ষ্ট্ৰীম সিলেক্ট কৰিম। সো তাৰপিছত ফিল্টাৰত টিপি দিলো। সো যিকেইখন কলেজৰ নাম এতিয়ালৈ দৰ্পণত এভেইলেবল আছে সেইকেইখনৰ নাম ইয়াত ধুনীয়াকৈ আহি যাব। আৰু চাবা কোনবা কেইখন কলেজৰ নাম এতিয়ালৈ দৰ্পণ পৰ্টেলত নাহিবও পাৰে। আৰু তোমালোকে গম পাইছা যে 2 মেৰ আগত এই দৰ্পণ পৰ্টেলত যি এপ্লিকেশনৰ প্ৰক্ৰিয়া সেইখিনি তোমালোকে সম্পন্ন কৰিব লাগিব। কিন্তু এটা আশা আছে যে এই ডেট বঢ়াই দিব পাৰে, অৰ্থাৎ 5 মে 6 মে এনেকুৱা পৰ্যন্ত বঢ়াই দিব পাৰে, কাৰণ বহুত কলেজৰ নাম অহাত অলপ দেৰি হয়। ওকে, যদি তোমালোকে বেলেগ কলেজত এপ্লাই কৰিব খোজা আৰু জানা যে 5খন ম্যাক্সিমাম 5খন কলেজত তোমালোকে এপ্লাই কৰিব লাগিব। ওকে, ধৰা তুমি দুখনত কৰিলা আৰু 3 নম্বৰ কিবা এখনত কৰিব খুজিছা, সেইখনৰ নাম ইয়াত বিচাৰি পোৱা নাই। সো তোমালোকে ওয়েট কৰি দিবা 2 দিনমান, তাৰপিছত লগইন কৰি পুনৰ ইয়াত আহিবা আৰু তাৰপিছত পুনৰ চাবা যে তোমাৰ কলেজৰ নাম যিখন কলেজত ল'ব খুজিছা সেই কলেজখনৰ নাম আহিছে নে আহা নাই। ওকে, সো আজি দেখাই দিও যদি আহে নাম কেনে ধৰণে তোমালোকে এপ্লাই কৰিবা। ওকে, প্ৰথমে ফিল্টাৰ কৰি কিনে ইয়াত তোমালোকে চাই ল'ব পাৰা কোন কেইখন কলেজৰ নাম আছে। ইয়াত চোৱা বি বৰুৱা কলেজ, এইখনত এপ্লাই কৰি চাও, দেখাই দিও তোমালোকক। এপ্লাইৰ বাবে তোমালোকে প্ৰথমে ভিউ ইনষ্টিটিউচন ডিটেইলছত ক্লিক কৰি কিনে তোমালোকে চাব পাৰা যে ইয়াত কি সিট আছে, ক'ত অৱস্থিত, পিন কোড কি, সকলোখিনি ডিটেইলছ ইয়াত আহি যাব। ওকে, এনেকৈ চাই ল'বা। চাই কিনে তলত যি দিছে ক্লিক হিয়াৰ টু এপ্লাই, ইয়াত এপ্লাইত ক্লিক কৰি দিবা। ওকে, কিবা ডাউট থাকিলে মোক কমেণ্টত সুধিবা, মই ধুনীয়াকৈ কৈ দিম। ওকে, আৰু আমাৰ হোৱাটছএপ গ্ৰুপৰ লিংক ডেসক্ৰিপচনত আছে, তাতো জইন হৈ কিনে ডাউটবোৰ সুধিব পাৰা। ওকে, ইয়াৰ পিছত তোমালোকে যিটো ষ্ট্ৰীমত ল'ব খোজা, ধৰা সায়েন্স ষ্ট্ৰীমত ল'ব খুজিছা, সো ইয়াত বেসিক প্ৰফাইলত তোমাৰ ডিটেইলছখিনি থাকিব কলেজখনৰ। ওকে, তাৰপিছত তলত চোৱা এইবোৰ সায়েন্স আৰ্টছ আৰু কমাৰ্চ এই তিনিটা ষ্ট্ৰীম এভেইলেবল আছে এইখন কলেজত। সো তুমি যদি সায়েন্সত ল'ব বিচাৰা এপ্লাই ইন সায়েন্স ষ্ট্ৰীম সাইডত যিটো আছে এইটো ইয়াত ক্লিক কৰি দিবা, তোমাৰ মানে যিটো ষ্ট্ৰীমত ল'ব খোজা। ওকে, আমি ক্লিক কৰি দিলোঁ ধুনীয়াকৈ। ক্লিক কৰি কিনে তোমাৰ সাবজেক্ট বাছিব লাগিব, অৰ্থাৎ তুমি কি সাবজেক্ট দিব খুজিছা। ওকে, মেইন ইংলিছ সাবজেক্টটো থাকিব,
ওকে ইংলিছৰ লগতে এটা আৰু থাকে এমাইল টাইপৰ সাবজেক্ট তাতে বহুতে এছামিজ সিলেক্ট কৰে অৰ্থাৎ অসমীয়া যদি তোমালোকে প্ৰায় অসমীয়া মিডিয়ামৰ পৰা আহিছা দেন অসমীয়া সিলেক্ট কৰাটো ভাল হ'ব ওকে মই ল্যাঙ্গুৱেজৰ কথা কোনাই এমাইল সাবজেক্ট তথা তোমাৰ এই কোৰ 2 ইয়াত কোৰ 2 যেটো সাবজেক্ট আছে হেতুত কি সিলেক্ট কৰিবা ওকে অসমীয়াও সিলেক্ট কৰিব পাৰা নহলে অল্টাৰনেটিভ ইংলিছ এটা বিষয় আছে হেটো তোমালোকে সিলেক্ট কৰিব পাৰা ওকে মই অসমীয়া সিলেক্ট কৰি দিও সো এমাইল বেঙ্গলীও পাৰা হিন্দীও পাৰা এইকেইটা সাবজেক্ট মানে এইখন কলেজত আছে সো অসমীয়াৰ বাবে সিলেক্ট কৰিলো হৈ গল ইংলিছ আৰু অসমীয়া দুটা সাবজেক্ট এইকেইটা মেন্ডেটৰি সাবজেক্ট আমি ললো ইয়াত থাৰ্ড ইলেক্টিভ সাবজেক্ট মানে ইয়াত তোমালোকে বেলেগ বাকি চাৰিটা কি সাবজেক্ট লব খুজা ওকে যেহেতু সায়েন্স স্ট্ৰীম পিসিএমবি এটা বেস্ট কম্বিনেশন হয় সায়েন্স স্ট্ৰীমৰ বাবে ফিজিক্স কেমিষ্ট্ৰি ম্যাথছ আৰু বায়োলজি এইখন থাকিলে সায়েন্স স্ট্ৰীমৰ বাবে ভাল আৰু ফিজিক্স কেমিষ্ট্ৰি এই দুখনটো থাকিব লাগিব তাৰে লগতে ম্যাথছ আৰু বায়োলজিটো তোমালোকে যদি পাৰা সায়েন্স স্ট্ৰীমত এপ্লাই কৰিলে লৈ থবা ওকে সো ইলেক্টিভ 1 প্ৰথমতে মই দিও যিকোনো এটা ধৰা তোমাৰ ফিজিক্স দিলো প্ৰথমে তাৰছত ইলেক্টিভ টো তাৰছত দিলো কেমিষ্ট্ৰি যেহেতু সায়েন্সৰ বাবে এই দুখন মেইন ফিজিক্স আৰু কেমিষ্ট্ৰি তাৰে পিছত ম্যাথমেটিক্স দিলো ওকে ফিজিক্স কেমিষ্ট্ৰি ম্যাথমেটিক্স তাৰ পিছত ইলেক্টিভ 4 অপচনেল অৰ্থাৎ আৰু এখন সিলেক্ট কৰিব পাৰা এখন সিলেক্ট কৰি থবা সোৱা সায়েন্স স্ট্ৰীমত তোমালোকে জিওগ্ৰাফিও ল'ব পাৰা সংস্কৃত ল'ব পাৰা বায়োলজিও ল'ব পাৰা বা ষ্টেটিষ্টিকো ল'ব পাৰা বাট এইখন তোমালোকৰ যদি ইলেক্টিভ টাইপ বনাব খুজিছা কিবা এখন সাবজেক্ট মানে এইটো বনাব নহয় দা সব কেইখন সাবজেক্টে পঢ়িবা বাট ইলেক্টিভ সাবজেক্ট এখন হৈ যায় পিছত নিজে যদি কিবা এখনত তোমালোকে কম মাৰ্ক পোৱা যদি ইলেক্টিভ সাবজেক্ট কি হয় যদি কনফিউজন আছে মোক কমেন্ট কৰিবা ইলেক্টিভ সাবজেক্টৰ ওপৰত মই ভিডিও বনাই দিম এতিয়া জাস্ট তোমালোকে সাবজেক্ট যি ল'ব খুজা সেইখন সিলেক্ট কৰিবা কোন এতিয়া কনফিউজন আহিব পাৰে প্ৰথমতে বায়োলজি সিলেক্ট কৰিম নে প্ৰথমতে ফিজিক্স সিলেক্ট কৰিম সো ইয়াত মই প্ৰথমতে ফিজিক্স সিলেক্ট কৰিলো তাৰছত কেমিষ্ট্ৰি এনেকে নহয় তোমালোকে যিকোনো এটা সাবজেক্ট প্ৰথম ফাৰ্স্ট সেকেন্ড এনেকে সিলেক্ট কৰি দিব পাৰা হেতু কোনো ডিপেন্ড নকৰে ওকে ধৰা বায়োলজি তুমি প্ৰথমেও সিলেক্ট কৰিব পাৰো ওকে আই থিংক সেইখিনি ডাউট তোমালোকৰ ক্লিয়াৰ হ'ল ওকে ইংলিছ ললো অসমীয়া ললো তাৰছত ফিজিক্স কেমিষ্ট্ৰি ম্যাথমেটিক্স বায়োলজি এই চাৰিখন সাবজেক্ট ললো আৰু চোৱা যদি বায়োলজি নলয় তোমালোকে জিওগ্ৰাফি বা অন্য ষ্টেটিষ্টিকো ল'ব খুজা ল'ব পাৰা ওকে তাৰ পিছত দিছে সিলেক্ট মিডিয়াম এতিয়া মিডিয়াম কি মিডিয়াম এতিয়া বহুতে ভাবে যে যেহেতু আমি সময় বেছিভাগ ষ্টুডেণ্টৰ ক্ষেত্ৰত কোৱা নাই জাস্ট কিছুমান ষ্টুডেণ্টৰ ক্ষেত্ৰত কৈছো যে তোমালোকে ইংলিছত যেহেতু টান পাব বুলি ভাবা কাৰণ বহুতে অসমীয়া মিডিয়ামৰ পৰা আহিছে ক্লাছ 10ত সো ক্লাছ 11 12ত ইংলিছত যদি মিডিয়াম লইলো কি হ'ব প্ৰবলেম একো নহয় জাস্ট দুমাহ মান তোমালোকৰ অলপ হেই লাগিব ভাষা তো বুজি নাপাব পাৰা জাস্ট তাৰ পিছত তোমালোকৰ কমফৰ্টেবল হৈ যাব বুজি পাব ধৰিবা সো সায়েন্স স্ট্ৰীমত তোমালোকে অসমীয়া মিডিয়াম সিলেক্ট নকৰিবা মিডিয়াম হদাই ইংলিছত সিলেক্ট কৰিবা যদি সায়েন্স স্ট্ৰীমৰ বাবে এপ্লাই কৰা ওকে তেতিয়া তোমালোকক পিছলৈ ভৱিষ্যতে তোমালোকৰ কেৰিয়াৰত হেল্প হ'ব ওকে সো সিলেক্ট মিডিয়াম মই ইংলিছ মিডিয়ামে সিলেক্ট কৰি দিলো হৈ গল ধুনিয়াকৈ এনেকে এপ্লাই কৰি ইংলিছ আসামিজ ফিজিক্স কেমিষ্ট্ৰি ম্যাথমেটিক্স বায়োলজি ওকে তাৰ পিছত এপ্লাই ফৰ এডমিশনত ধুনিয়াকৈ আমি ক্লিক কৰি দিম হৈ গল জাস্ট সিম্পলি প্ৰসেস এতিয়া চোৱা ইয়াৰ পিছত আৰু যদি বেলেগ কলেজৰ বাবে তোমালোকে এপ্লাই কৰিব খুজিছা এইখনটো হৈ গল আৰু বেলেগ কলেজৰ বাবে আমি এপ্লাই কৰিম কেনেকৈ কৰিবা হেতু মই দেখাই দিম ওকে কাৰণ ম্যাক্সিমাম 5খন পাৰা ইয়াত চোৱা প্ৰথম এখন কলেজ এপ্লাই কৰিলা ইয়াত কি লিখা আহিছে চোৱা একনলেজমেন্ট ৰিসিভ এইখন তাৰে তলত এইটো লৰি আছে না এনেকৈ আছে মানে ৱেইটিং হৈ আছে সো যেতিয়া তোমাৰ কলেজখনৰ পৰা সিলেক্ট কৰা হ'ব তেতিয়া তোমাৰ এই পেজটোতে ইয়াত সিলেক্টেড বা এনেকুৱা ইয়াত লিখা আহিব ধুনিয়াকৈ ওকে সো চিন্তা কৰিব নালাগে তোমালোকে লগইন কৰি চাই থাকিবা যদি তোমালোকে এডমিশনৰ বাবে তাত সিলেক্ট হৈছা এই পেজটোতে ইয়াত তোমালোকৰ লিখা আহিব যে এইখন কলেজত তোমালোকে সিলেক্ট হৈছা আৰু তোমালোকে সেই কলেজখনত একসেপ্ট কৰি ল'ব লাগিব হয় মই এই কলেজখনতে এতিয়া এডমিশন ল'ব বিচাৰো আৰু চোৱা তোমালোকে ধৰা 5খন কলেজত এপ্লাই কৰিছা আৰু তাত তুমি 4খন কলেজত সিলেক্ট হৈ গৈছা ওকে সো এতিয়া কি কৰিবা তুমি যিখনত ল'ব বিচাৰা সেইখনত একসেপ্ট কৰি দিবা যে মই হয় এইখন কলেজত হে মই ল'ব বিচাৰো সো সেইখনত একসেপ্ট কৰাৰ লগে লগে বাকি যি 3খন মানত আৰু তোমাৰ সিলেক্ট হৈছিলে অটোমেটিকলি তোমাক ৰিজেক্ট কৰি দিব হিয়তে যে যেহেতু সেই ইনষ্টিটিউশন তথা সেই কলেজখন অলৰেডি ষ্টুডেন্ট জনে সিলেক্ট কৰি ললে এডমিশনৰ বাবে সো আমাৰ তাত আৰু তোমালোকে ল'ব নোৱাৰা ওকে আৰু এবাৰ এডমিশন লৈ যোৱাৰ পিছত যদি আৰু কলেজ চেঞ্জ কৰিব খোজা তেতিয়া প্ৰবলেম হ'ব পাৰে এই বছৰ যেহেতু অলৰেডি লিখি দিছে নটিছ এখনত সো নটিছখন যদি পোৱা নাই ডেসক্ৰিপচনত লিংক দি নটিছটো ভাল ধৰণে চাই ল'বা তাত ডেটো দিয়া আছে কোনখিনি সময় ডেটৰ ভিতৰত তোমালোকৰ মেৰিট লিষ্ট পাবলিশ কৰা হ'ব কোনটো ডেটৰ ভিতৰত তোমালোকৰ এডমিশন হ'ব সকলোখিনি ডিটেইলছ আছে লগতে স্ক্ৰিনত দেখা পাব পাৰা এটা নিউজ
ভাল ধৰণে এই নিউজটো তোমালোকে স্ক্ৰীনশ্বট মাৰি চাই ল'ব পাৰা ওকে আৰু এই ডেটৰ কথা কওঁ ন ধৰা তোমাক 2 তাৰিখৰ ভিতৰত এইখিনি কৰিব দিছে সময় বঢ়াইও দিব পাৰে যদি কিছুমান কলেজৰ নাম অহাত দেৰি হয় ষ্টুডেণ্ট এতিয়া যেহেতু বিবৰা কলেজত তোমালোকৰ এপ্লিকেশ্যনখন যোৱা হৈ গ'ল সো এতিয়া তোমালোকে ইয়াত একনলেজমেণ্ট ৰিচিপ্টটো ডাউনলোড কৰি ল'বা ইয়াত ধুনীয়াকৈ ক্লিক কৰি দিবা ক্লিক কৰাৰ লগে লগে তোমালোকৰ সন্মুখত এনেকৈ আহি যাব পাৰে বা নিজে নিজে ডাউনলোড ষ্টাৰ্ট হৈ যাব ওকে ৰিচিপ্টখন তোমালোকে ইয়াত ওপেন কৰি ল'বা আৰু চোৱা এনেকৈ ধুনীয়াকৈ তোমাৰ একনলেজমেণ্ট ৰিচিপ্টখন ইয়াত আহি যাব যে কি তোমাৰ ARN নাম্বাৰটো কি এইখন ভাল ধৰণে চাই ল'বা যদি তুমি এইখন কলেজত অৰ্থাৎ বিবৰাতে তুমি যদি সিলেক্ট হোৱা এই যিখন একনলেজমেণ্ট ৰিচিপ্ট এই ৰিচিপ্টখন তোমালোকে এডমিশ্যনৰ টাইমত লৈ যাব লাগিব ওকে আৰু চোৱা এডমিশ্যনৰ টাইমত তোমালোকে ইনকাম সাৰ্টিফিকেট যদি তোমালোকে BPLৰ আন্ডাৰত এপ্লাই কৰিছা ইনকাম সাৰ্টিফিকেট লাগিব ফি ৱেইভাৰৰ কাৰণে ওকে লগতে এইখন একনলেজমেণ্ট ৰিচিপ্টখন লাগিব লগতে তোমাৰ যিখন মাৰ্কশ্বিট অনলাইন ডাউনলোড কৰা হ'লে হ'ব যেহেতু তোমালোকে এতিয়ালৈ অফলাইন মাৰ্কশ্বিটখন পোৱা নাই যদি অফলাইন মাৰ্কশ্বিট কলেজে স্কুলৰ পৰা তোমালোকে লাভ কৰা তথা অৰিজিনেল মাৰ্কশ্বিটখন সেই মাৰ্কশ্বিটখন তোমালোকে লৈ যাবা ওকে সো যদি অফলাইন মাৰ্কশ্বিট বা অৰিজিনেল মাৰ্কশ্বিট নোপোৱা দেন তোমালোকে সেবাৰ ফালৰ পৰা ডাউনলোড কৰা মাৰ্কশ্বিটখনো লৈ যাব পাৰিবা ওকে এই মাৰ্কশ্বিটখন লৈ যাবা যেতিয়া এডমিশ্যনৰ বাবে কলেজে তোমালোকক মাতিব ওকে এতিয়া নালাগে এতিয়া সেইখিনি তোমালোকে নটিচ পাই যাবা কোনখন কলেজে কেতিয়া এডমিশ্যন দিয়া হ'ব তোমালোকে কলেজখনৰ ৱেবছাইটত গৈ কিনেও নটিচটো চাব পাৰা ওকে আৰু ইয়াত তোমালোকৰ লিখিও দিছে প্ৰায় 9 পৰা 10 ইমান মানৰ ভিতৰত 9-10 তাৰিখৰ আগতে তোমালোকৰ মাতিব পাৰে ওকে বা 6-7 হেনেকুৱা সময়ত এডমিশ্যন হ'ব পাৰে বাট চেঞ্জ হ'ব পাৰে এই টাইমিংখিনি ওকে সো মই ডাইৰেক্ট কৈ নিদিওঁ কোনটো সময়ৰ ভিতৰত তোমালোকৰ মেইন এডমিশ্যন প্ৰক্ৰিয়া আৰম্ভ হ'ব কলেজসমূহত ওকে সো এইখিনি লৈ যাবা লগতে তোমালোকে বেংক একাউণ্টৰ যিখিনি ডিটেইলছ সেই ডিটেইলছ তথা পাছবুকটো লৈ যাবা ওকে কাৰণ লাগি থাকে এডমিশ্যনৰ টাইমত ওকে সেইখিনি মই কৈ দিলোঁ কি ডকুমেণ্ট লাগে আৰু ইম্পৰ্টেণ্ট ডকুমেণ্ট যি ভাবা সেই গোটেইখিনি ডকুমেণ্ট তোমালোকে কলেজে যেতিয়া এডমিশ্যন কৰিব যাবা সেইখিনি লৈ যাবা এতিয়া চোৱা ইয়াত ধুনীয়াকৈ দিয়া আছে কি ছাবজেক্ট লৈছা ইংলিছ ফিজিক্স কেমেষ্ট্ৰি মেথমেটিক্স বায়'লজি লগতে MIL অৰ্থাৎ অসমীয়া আৰু তোমালোকৰ ARN নাম্বাৰটো সাইডত লিখা আহিব ওকে আৰু দিছে your application has been successfully submitted ওকে সকলোখিনি হৈ গ'ল সো ইয়াৰ পিছত আৰু বেলেগ যদি ইনষ্টিটিউচন তথা বেলেগ যদি কলেজত এপ্লাই কৰিব খোজা সেম প্ৰসেস আইডি কৰিবা ওকে সো ষ্টুডেণ্ট তোমালোকৰ এইখন কলেজত এপ্লাই কৰা হৈ গ'ল আৰু ধুনীয়াকৈ একনলেজমেণ্ট ৰিচিপ্টখন ডাউনলোড কৰি ল'লা ইয়াৰ পিছত আৰু যদি অন্য কলেজত তোমালোকে এপ্লাই কৰিব খোজা সো ক'ত ক্লিক কৰিবা এবাৰ চোৱা দৰ্পণ পৰ্টেলত অলপমান কিছুমান সাৰ্ভাৰৰ প্ৰব্লেম হৈ আছে সো কিছুমান ইয়াত কথা যদি লিখা আহিছে তোমালোকে দেখা পোৱা নাই ইয়াত চোৱা সাইডত এই নীলা এইটো দেখিছা লগতে এইখিনিতে বহুত কথা লিখা আছে বাট হোৱাইট হৈ আছে এইটো মানে অলপ ৱেবছাইটৰ প্ৰব্লেম হৈ আছে সেইকাৰণে তোমালোকে দেখিছা সো ইয়াতো এই সাইডৰ পিনে কোণাত অলপ এনেকৈ ক্লিক কৰি দিবা এইটো সাইডত ওকে ধুনীয়াকৈ ইয়াত ক্লিক কৰি দিবা ওকে ক্লিক কৰি দিলোঁ সো তোমালোকৰ মেইন পেজটো ওপেন হৈ গ'ল সো ইয়াত তোমালোকৰ কি দেখাই আছে চোৱা এডমিশ্যন অফাৰ্ড এতিয়ালৈ তোমালোকৰ এখনতো এডমিশ্যন পোৱা নাই ওকে যদি যিকেইখনত এডমিশ্যন তোমালোকে পাই যোৱা ইয়াত এডমিশ্যন অফাৰ্ডত গৈ কিনে যিখন কলেজত পাইছা ইয়াত ধুনীয়াকৈ নামটো আহি যাব লগতে এপ্লিকেশ্যন ছাবমিটেড অলৰেডি মই এখনত ছাবমিট কৰিলোঁ আৰু 4খনত মই ছাবমিট কৰিব পাৰিম ওকে তাৰপিছত তোমালোকৰ ডিটেইলছখিনি তলত দিয়া থাকিব সো আৰু যদি তোমালোকে এপ্লাই কৰিব খোজা ইয়াত সাইডত যাবা এইখিনি হাতত তাৰপিছত তলৰ পিনে এই নীলা এইটোৰ তলৰ পিনে এবাৰ ক্লিক কৰি দিবা ক্লিক কৰি দিলোঁ সো এইটো কলেজ সিলেকশ্যনৰ এই পেজটো আহি গ'ল পুনৰ সো আৰু কিবা কলেজত তোমালোকে নাম ভৰ্তি কৰাব বিচাৰিছা ইয়াত ধুনীয়াকৈ কলেজৰ তথা ইনষ্টিটিউচনৰ নামটো ইয়াত লিখি দিবা ধৰা তোমাৰ কটন কলেজত ল'ব বিচাৰিছা চোৱা কটন কলেজিয়েট গভৰ্ণমেণ্ট HS স্কুল চোৱা কটন কলেজিয়েটখনৰ ইয়াত নাম আহিছে বাট কটন ইউনিভাৰ্চিটি সেইখনৰ নাম এতিয়ালৈ ইয়াত অহা নাই সো যিকেইখনৰ নাম নাহিলে তোমালোকে ইয়াত পোনপ্ৰথমে দেখা নাপাব পাৰা সো দুদিনমান পিছত যদি কৰা বাকী কেইখন কলেজতো এপ্লাই সো হৈ যাব যেহেতু ইয়াত কটন কলেজিয়েটৰ নাম আহিছে বাট কটন ইউনিভাৰ্চিটি যেহেতু ইউনিভাৰ্চিটিলৈ চেঞ্জ হৈছে ইউনিভাৰ্চিটিখনৰ নাম এতিয়ালৈ অহা নাই সো মই এতিয়া এপ্লাই নকৰোঁ এনেকৈ তোমালোকে যিকেইখনত নাম অহা নাই এতিয়া এপ্লাই নকৰিবা কেতিয়া কৰিবা তুমি সদায় অলপ সময়ৰ মূৰে অলপ সময় নহয় দিয়াচোন সদায় ইয়াত লগইন কৰিবা এইটো পৰ্টেলত লগইন কৰি কিনে তোমালোকে ধুনীয়াকৈ সাইডত যাবা গৈ কিনে এনেকৈ সাইডত ক্লিক কৰি চাবা ক্লিক কৰি কিনে য'ত কলেজ সিলেকশ্যনৰ এই পেজটো আহিব তাত
নামটো এণ্টাৰ কৰি চাবা কলেজখনৰ নাম আহিছে নে নাই যদি আহিছে নামটো পুনৰ মই অলৰেডি দেখুৱাই দিয়া ধৰণে বিৱৰণ যেনেকৈ এপ্লাই কৰি দেখালোঁ সেনেকৈ এপ্লাইত গৈ কিনে সেইখন কলেজৰ বাবে তোমালোকে এপ্লাই কৰি দিবা এনেকৈ মেক্সিমাম তোমালোকে 5খনমান কলেজত এপ্লাই কৰিব পাৰিবা আৰু মই ক'লোঁ যেতিয়া তোমালোকৰ এপ্লাই কৰা হ'ব কোনখনত পাইছা কোনখনত পোৱা নাই তাৰে আগতে তোমালোকৰ সেই কলেজ ৱাইজ মেৰিট লিষ্ট ওলাই যাব সেই মেৰিট লিষ্টত তোমাৰ নাম আহিছে নে নাই তোমালোকে চাই ল'বা যদি সেনেকুৱা কৈ প্ৰব্লেমো হয় তোমালোকে দৰ্পণ পৰ্টেলতো সেই বস্তুটো গম পাব পাৰিবা কি কৰিবা ইয়াত সাইডত যাবা আৰু তলত কিবা লিখা আহিব এনেকৈ ক্লিক কৰি চোৱা কি লিখা আহে কি নাহে ইয়েছ এই সাইডত অলপ তলফালে ক্লিক কৰিলে তোমালোকৰ প্ৰফাইলটো আহি যাব অৰ্থাৎ তোমাৰ নাম তোমাৰ ডিটেইলছ কি কলেজত ল'লা অলৰেডি তোমাৰ ফটো সহকাৰে সকলোখিনি আহি যাব লগতে কিবা যদি চেঞ্জ কৰিব খোজা ধৰা তোমাৰ কিবা ডিটেইলছ ভুল হৈছিলে সেইটো এতিয়ালৈ এলাউ কৰা হোৱা নাই দেখিছা সাইডত লিখা আছে প্ৰফাইল চেঞ্জ নট এলাউড নাও কিন্তু পিছলৈ এটো এলাউ হ'ব পাৰে যেতিয়া তোমালোকৰ এডমিশন হৈ যাব তাৰ পিছত হ'ব পাৰে হয়তো ওকে সো কিবা যদি ডিটেইলছ সাধাৰণ সৰুৰা ডিটেইলছ ভুল হৈছে সো তেতিয়া তোমালোকে শুদ্ধ কৰি ল'ব পাৰিবা কাৰণ বহুতে মোক সুধিছে যে এটা PEN নাম্বাৰৰ ক্ষেত্ৰত কিছুমানে ভুল কৈ দিছে বা কিবাহৰ ক্ষেত্ৰত কিছুমানে ডিটেইলছ ভুল কৈ দিছে সো যদি ভুল কৈ দিছা মেন্ডেটৰি ডিটেইলছ যদি ভুল কৈ দিছা তেতিয়া প্ৰবলেম হ'ব বাট যদি মেন্ডেটৰি অৰ্থাৎ ষ্টাৰ মাৰ্ক নোহোৱা ডিটেইলছ দিয়াত কিছু ভুল হৈছে তোমালোকে পিছত গৈ ইয়াত চেঞ্জ কৰি ল'ব পাৰা অৰ্থাৎ ইয়াত নহলেও কলেজ যিখনত তোমালোকে এডমিশন পাবা তাত গৈও তোমালোকে সেইখিনি চেঞ্জ কৰি ল'ব পাৰিবা সো ষ্টুডেন্ট তোমালোকে গম পালে এই কথাখিনি কেনেকৈ কৰিবা সো কিবা যদি বুজি পোৱা নাই মোক ক'বা ওকে মোক জাস্ট কমেন্ট কৰিবা আৰু আমাৰ WhatsApp গ্ৰুপত তোমালোকে জয়েন হৈ ল'বা মই সকলোখিনি কথা ভাল ধৰণে তোমালোকক বুজাই দিম ওকে এতিয়া চোৱা মই লগ আউট কৰি দিও যেহেতু এখনত এপ্লাই কৰা হৈ গ'ল ওকে লগ আউট কৰি কিনে আৰু যদি পুনৰ লগইন কৰিব খোজা ইয়াত ধুনিয়াকৈ তোমাৰ মোবাইল নাম্বাৰ তথা ডিটেইলছখিনি দি কিনে পুনৰ ইয়াত লগইন কৰি দিবা ওকে লগইন এজ ষ্টুডেন্ট লগইন কৰিলে এইটো পেজ আহি যাব ধুনিয়াকৈ গৈ কিনে আৰু এপ্লাই কৰিব খুজিলা যদি ইয়াত এপ্লিকেশন সাবমিটেড ইয়াত ক্লিক কৰিলে হ'ব এটো ক্লিক কৰিবা আৰু ইয়াত চাই কিনে তোমালোকে যিখনত এপ্লাই কৰিছা সেইখনত এডমিশনৰ লেটাৰখন তোমালোকে পাইছা নে পোৱা নাই অৰ্থাৎ এডমিশন তাত পাইছা নে পোৱা নাই এডমিশনৰ বাবে যোগ্য হয়নে নহয় ইয়াত আহি কিনে এনেকৈ চাই থাকিব পাৰা সদায় ওকে সো আজিৰ ভিডিঅ'টিত এইখিনি আছিল যদি কিবা কনফিউজন থাকে মোক ক'বা আৰু ইয়াৰ পিছত বিশেষ একো প্ৰসেছ নাই দৰ্পণ পৰ্টেলত ওকে এইটোৱে লাষ্ট প্ৰসেছ আছে বাকিখিনি প্ৰসেছ তোমালোকৰ এডমিশন পোৱাৰ পিছত কলেজত হ'ব ওকে কলেজত তোমালোকে যাব লাগিব নথিপত্ৰ লৈ কিনে তাত তোমাৰ এডমিশন হ'ব তাৰ পিছত এটা ইউনিক আইডি বুলি থাকে ষ্টুডেন্ট ইউনিক আইডি সেইটো বনাব লাগে সো কেনেকৈ বনাবা সেইটো কাৰণ এডমিশনৰ পিছত তোমালোকক লাগিব পাৰে মই ভিডিঅ' আহি আছে কেইদিনমান পিছত নহলে অহাকালিও আহিব পাৰে সেই ভিডিঅ'খিনি মই ধুনিয়াকৈ ইয়াত আপলোড কৰি দিম A to Z প্ৰসেছ ইয়াৰ পিছত কি তোমালোকে কৰিব লাগে কি নালাগে সো চেনেলটো সাবস্ক্ৰাইব কৰি ৰাখিবা লগতে অন্য কিছুমান এডুকেশনাল ভিডিঅ'ছ তথা নোটিছ সকলোখিনি আমাৰ এই চেনেলটোতে পাই থাকিবা সো প্লিজ সাবস্ক্ৰাইব আৱাৰ চেনেল আৰু থ্যাংকস ফৰ ওয়াচিং দা ভিডিঅ' কিবা কমেন্টত ক'বা যদি কিবা ডাউট থাকে সো থ্যাংক ইউ বাই বাই